নমস্কার, মোৰ নাম ভুৱনেশ্বৰ ৰাভা। মই এবাৰ APSC 2018 কোৱালিফাই কৰিছোঁ আৰু মই লেবাৰ ইনস্পেক্টৰ পষ্ট পাবলৈ সক্ষম হৈছোঁ। আৰু মোৰ এইটো সফলতাৰ বহুত ধন্যবাদ থাকিব ইনস্পিৰেশ্যন আইএছক। ইনস্পিৰেশ্যন আইএছত আহি মই বহুতখিনি কথা শিকিছোঁ, বহুতখিনি পাইছোঁ, বহুতখিনি মটিভেট হৈছোঁ। তাৰ উপৰিও ষ্টাডি মেটেৰিয়েলছ, ফেকাল্টি যথেষ্টখিনি মোক সহায় কৰিছে। কোৱালিটি ষ্টাডি মেটেৰিয়েলছ পাইছোঁ মই। তাৰ কাৰণে মই সদায় আন্তৰিকতাৰে মোৰ মনৰ পৰা ধন্যবাদ জনাম ইনস্পিৰেশ্যন আইএছক। ধন্যবাদ।